স্বাগতম জানাইছো আকৌ এবাৰ মনোজ ব্লগলৈ। মই বেংগালুৰুৰ পৰা ইন্দোৰ গৈ আছো। আপোনালোকে ৰেলৱে ষ্টেচনটো দেখি পাইছে। বৰ্তমান কালি গধূলিয়ে ট্ৰেইনত উঠিছোঁ। এতিয়া মাজত পালোঁ কোনটো ষ্টেচন হয় গম পোৱা নাই। আজি ৰাতি 11টামান বজাত ইন্দোৰ পাম আৰু। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ। আপোনালোকে বহুত দিন ভিডিঅ' পোৱা নাই, বনাব মন যোৱা নাই, সেইকাৰণে আৰু ভিডিঅ' বনোৱা নাছিলোঁ। এতিয়াৰ পৰা আপোনালোকে মধ্যপ্ৰদেশৰ ভিডিঅ' পাব। তাতে গৈ আছোঁ এতিয়া, তাতে থাকিমগৈ আৰু। ভিডিঅ'টো চাই থাকিলে এনেই গম পাব আপোনালোকে। এইটোৱে মোৰ ট্ৰেইনটো হয়, দিল্লী ট্ৰেইন হয়। দিল্লীৰ পৰা নামি কিনি আকৌ মই ইন্দোৰ যাবগৈ লাগিব। ট্ৰেইনৰ বাথৰুম কোনে দেখা নাই চব? ট্ৰেইনৰ বাথৰুম এনেকুৱা এইটোৱে হয় ভূপাল ষ্টেচনটো চাই লওক আপোনালোকে। এতিয়া অটোত যাম, অটোত বা ষ্টেচনত। ভূপাল ৰেলৱে ষ্টেচনটো এইটোৱে হয়, চাই লওক। ৰাতি হৈ গ'ল, এতিয়া 12টা বাজিলে। ট্ৰেইনটো বহুত লেট কৰি দিলে, সেইটো কাৰণে অলপ লেট, 1-2 ঘণ্টামান লেট হ'ল আৰু। এতিয়া অটোত বা ষ্টেচন গৈ আছোঁ। বা ষ্টেচনৰ পৰা ইন্দোৰ যাম। ইন্দোৰ লোকেল বা ষ্টেচনত গৈ কিনি আপোনালোকক দেখাই আছোঁ বাৰু। এইটোৱে হৈছে ভূপালৰ ৰাতিৰ নাজাৰাটো। মই বৰ্তমান মধ্যপ্ৰদেশত সোমালোঁ। এতিয়া ইন্দোৰত গৈ আছোঁ। ৰাতি ইমানখিনি ভিডিঅ' নকৰোঁ আৰু, আপোনালোকে দিনত হ'লে দেখি পাম নিশ্চয়। মধ্যপ্ৰদেশত ইমানেই ঠাণ্ডা যে একদম অসমৰ লেখিয়াই ঠাণ্ডা। ইয়াত অলপ বাছ ষ্টেচনত ৰখি আছোঁ জয়পুৰত। ইয়াতে এতিয়া চাহ তাহ খালোঁ। আৰু 1 ঘণ্টামান লাগিব বাছ ষ্টেচনৰ। এইটো আমাৰ বাছটো হয় আচল। ভিডিঅ'টো আজি 11 বজাৰ পৰাই শুরু কৰিছোঁ। কালি আহি পাই কিনি ভিডিঅ' চিডিঅ' কৰা নহ'ল। ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ। আৰু মই এতিয়া ইন্দোৰ পালোঁ কালি ৰাতি ঘূৰি কিনি উঠি কিনি। এতিয়া আৰু ইয়াত এতিয়া বজাৰ যাব লৈছোঁ। নেক্সট ভিডিঅ'ত বজাৰটো আপোনালোকক দেখাম। বাই বাই।